দৰিদ্ৰতাক নেওচি এজন যুৱকৰ বিশ্বমুখী যাত্ৰা। নাম সাৰ্জিক আলম। নিজৰ ফুটবল প্ৰতিভাৰে সকলোৰে দৃষ্টি আকৰ্ষণ কৰিছে সাৰ্জিকে। 15 বছৰীয়া সাৰ্জিক আলমে প্ৰতিনিধিত্ব কৰিব 17 বছৰ অনূৰ্ধ ভাৰতীয় ফুটবল দলক। থাইলেণ্ডত অনুষ্ঠিত হ'বলগীয়া এছিয়ান কণ্টিনেণ্টেল কাপত অংশগ্ৰহণ কৰিব অসমৰ সাৰ্জিক আলমে। মই এতিয়া ইণ্ডিয়া U-17 টীমৰ ছিলেকশ্যন পাইছোঁ। এছিয়ান কণ্টিনেণ্টেল কাপ থাইলেণ্ডত হ'ব, তো মই এতিয়া থাইলেণ্ডত যাব লাগিব। তো মই অসমবাসীৰ পৰা এইটোৱে বিচাৰোঁ যাতে চবেই মানে মোক ছাপোৰ্ট কৰে। গোলৰক্ষক হিচাপে ভাৰতীয় দলৰ হৈ খেলিব সাৰ্জিক আলমে। নিজৰ সুদক্ষ খেলেৰে সাৰ্জিকে স্থান দখল কৰিবলৈ সক্ষম হৈছে ভাৰতীয় যুৱ ফুটবল দলত। ইয়াৰ পূৰ্বেই পৰ্তুগালত অনুষ্ঠিত ইণ্টাৰনেশ্যনেল ইউথ কাপ খেলাৰ সুযোগো পাইছিল সাৰ্জিকে। সাৰ্জিক আলম গুৱাহাটীৰ হাতীগাঁৱৰ সুন্দৰবন নগৰ জাতীয় বিদ্যালয়ৰ ছাত্ৰ। সাৰ্জিক আলমৰ এই সফলতাত উৎসাহিত হৈ পৰিছে বিদ্যালয় কৰ্তৃপক্ষ তথা ছাত্ৰ ছাত্ৰীসকল। মই ব্যক্তিগতভাৱে মই নথৈ আনন্দিত যে আমাৰ এনেকুৱা নিম্নমানৰ বিদ্যালয়ৰ পৰা এনেকুৱা এজন ল'ৰাই আজি নেশ্যনেল টীমত গৈ খেলিবলৈ ওলাইছে, গতিকে আমি বহুত গৌৰৱান্বিত। মোৰ লগতে আমাৰ শিক্ষক শিক্ষয়িত্ৰী ছাত্ৰ ছাত্ৰীসকল সকলোৱে গৌৰৱান্বিত। সাৰ্জিক আলম আৰু আগুৱাই যাওক, তেওঁ ভৱিষ্যতে এগৰাকী বিশ্ব পৰ্যায়ৰ খেলুৱৈ হৈ আহক, আমি তাকে কামনা কৰিছোঁ। মাতৃৰ সৈতে হাতীগাঁৱৰ ভাড়াঘৰত থাকি পঢ়া শুনাৰ লগতে নিয়মিতভাৱে ফুটবল প্ৰশিক্ষণ লয় সাৰ্জিক আলমে। নিজকে সুদক্ষ ফুটবলাৰ হিচাপে প্ৰতিষ্ঠিত কৰিব খোজা সাৰ্জিক আলম এতিয়া সফল হোৱাৰ পথত। দেশৰ বিভিন্ন ঠাইত খেলা আৰু প্ৰশিক্ষণ লোৱাৰ সময়তে কেইবাগৰাকীও প্ৰশিক্ষকৰ দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হৈছিল সাৰ্জিক আলমে। ফলস্বৰূপে মিনাৰ্ভা পাঞ্জাব এফচিত গ'লৰক্ষক হিচাপে স্থান পাইছিল সাৰ্জিকে। মই আৰু খেলি আহিছোঁ, অলৰেডি ইণ্ডিয়া খেলিছোঁ U-14 ইণ্টাৰনেশ্যনেল ইউথ কাপ, দেন কলকাতা ফুটবল লীগ খেলিছোঁ, তাৰে পিছত আৰু মিনাৰ্ভা পাঞ্জাব, তাৰপিছত ষ্টেট খেলিছোঁ। এনেকৈ খেলাৰ পিছত মানে এইবাৰ মই থাইলেণ্ডলৈ যাম বুলি ভাবিছোঁ। ধনৰ অভাৱত অনুশীলনৰ বাবে হাতীগাঁৱৰ পৰা সৰু সজাই ষ্টেডিয়ামলৈ খোজকাঢ়ি গৈছিল সাৰ্জিক আলমে। দৰিদ্ৰতাক প্ৰতিদিনেই প্ৰত্যাহ্বান জনাই আগুৱাই গৈছে প্ৰতিভাৱান খেলুৱৈগৰাকীয়ে। থাইলেণ্ডত যোৱাৰ পূৰ্বেই অসমবাসীৰ পৰা আশীৰ্বাদ বিচাৰিছে সাৰ্জিক আলমে। আৰিফুল ইছলাম, ৰিপৰ্ট আৱাজ দ্য ভইচ।